নমস্কাৰ বন্ধুসকল জ্ঞান জগত চেনেললৈ মই অক্সিজেনতে আপোনালোক সকলোকে স্বাগতম জনাইছো যুদ্ধ বুলি ক'লে সাধাৰণতে সকলোৱে ভয় কৰে আৰু সকলোৱে সাধাৰণতে যুদ্ধৰ পৰা আঁতৰি থকাটোৱে ভাল বুলি ভাবে আৰু সকলোৱে সাধাৰণতে আঁতৰিও থাকে আৰু বৰ্তমানে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি ধৰক যুদ্ধ চলি আছে সেই যুদ্ধটো কিন্তু ৰাছিয়াই বহুত বাধ্যত পৰি এই যুদ্ধ কৰিব লগা হৈছে কিন্তু বিশ্বত এনেকুৱাখন দেশ আছে যিখন দেশে নেকি যুদ্ধ ভাল পায় সেই দেশখনে বিচাৰে যে বিশ্বত আৰু বেছিকৈ যুদ্ধ হোক মানে আৰু যুদ্ধ হোক কাৰণ যুদ্ধ হৈছে তেওঁলোকৰ বাবে এটা বিজনেছ এটা ব্যৱসায় আৰু পৃথিৱীত যুদ্ধ চলি থাকিলেহে তেওঁলোকৰ এই ব্যৱসায় চলি থাকিব বা তেওঁলোকৰ প্ৰফিট হৈ থাকিব বৰ্তমানে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি ধৰক যুদ্ধ চলি আছে সেই যুদ্ধটো কিন্তু সেই দেশখনৰ এক বৃহৎ ডাঙৰ অৱদান আছে আপোনালোকে গমে পাইছে যে মই ধৰক কোনখন দেশৰ কথা কৈ আছো মই কথা কৈছো আমেৰিকাৰ বিষয়ে আপোনালোকে এটা কথা মন কৰিব যে যেতিয়া ধৰক কোনবাখন দেশত কিবা প্ৰবলেম হয় বা দুখন দেশৰ মাজত ধৰক কিবা যুদ্ধ হয় বা ধৰক কিবা কথা ইফাল সিফাল হয় তাত গৈ আমেৰিকা ওলাবই মোৰটো এনেকুৱা লাগে যে আমেৰিকাই গোটেই বিশ্বৰ ঠিকা লৈ ধৰিছে যে মই প্ৰবলেমবোৰ সলভ কৰিম বুলি কিন্তু আপোনালোকে বাৰু এইটো কথা ভাবি চাইছেনে যে আমেৰিকাই এনেকুৱা কাম কিয় কৰে কিয় সকলো যুদ্ধতেই আমেৰিকাৰ নাম সাঙুৰ খাই থাকে আৰু মই যে কৈছিলো এটা যুদ্ধ এটা বিজনেছ বুলি সেইটো কথা কিয় ক'লো আদি সকলোবোৰ কথাৰ বিষয়ে আজিৰ আমাৰ ভিডিঅ'ত আমি আলোচনা কৰিম গতিকে আহক আজি কিছু নতুন কথা শিকো আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ 2003 চনৰ ইৰাক যুদ্ধৰ পৰা সেই সময়ত ইৰাকৰ প্ৰেসিডেন্ট আছিল সাদ্দাম হুছেইন 2003 চনত আমেৰিকাই ইৰাক আক্ৰমণ কৰে My fellow citizens, at this hour, American and coalition forces are in the early stages of military operations to disarm Iraq, to free its people, and to defend the world from grave danger. On my orders, coalition forces have begun striking selected targets of military importance to undermine Saddam Hussein's ability to wage war. আৰু এই আক্ৰমণৰ মূলতে আছিল যে সাদ্দাম হুছেইনে দেশৰ বহু সাধাৰণ জনতাক অতি নিৰ্মমভাৱে হত্যা কৰিছে আৰু এই সাদ্দাম হুছেইনে এনে কিছুমান অস্ত্ৰ-শস্ত্ৰ নিৰ্মাণ কৰিছে যিবোৰ নেকি বহুত ভয়াবহ হয় আৰু সেই অস্ত্ৰ-শস্ত্ৰবোৰ আলকায়দাৰ নিচিনা সন্ত্ৰাসবাদী সংগঠনক যোগান ধৰিছে 2000 চনৰ অক্টোবৰ মাহত ইৰাকে ঘোষণা কৰে যে এতিয়াৰে পৰা তেওঁলোকে খাৰুৱা তেল ডলাৰত নেবেচে তেওঁলোকে বেচিব ইউৰোত আৰু এই কথাটোক লৈ আমেৰিকা বহুত অসুখী হয় কাৰণ ইৰাক হ'ল ৱৰ্ল্ডৰ 5th লাৰ্জেষ্ট অইল ৰিজাৰ্ভ কান্ট্ৰি 2003 চনলৈ ইৰাকে 3 বিলিয়ন বেৰেল খাৰুৱা তেল 26 বিলিয়ন ইউৰোত বেচে আৰু ইয়াৰ কেইমাহমানৰ পিছতেই আমেৰিকাই ইৰাক আক্ৰমণ কৰে আৰু এই আক্ৰমণৰ 4 মাহমানৰ পিছত আমেৰিকাই সাদ্দাম হুছেইনক গ্ৰেপ্তাৰ বা ক্ষমতাচ্যুত কৰে আৰু ইয়াৰ লগে লগে ইৰাকে পুনৰ খাৰুৱা তেল আমেৰিকান ডলাৰত বেচা আৰম্ভ কৰি দিয়ে আমেৰিকাই সকলোকে এই আক্ৰমণ সাদ্দাম হুছেইনৰ পৰা ইৰাকৰ জনতাক মুক্ত কৰিবলৈ কৰা আক্ৰমণ বুলি কৈছিল যদিও আসলতে ইয়াৰ আৰৰ বা ইয়াৰ মেইন উদ্দেশ্য আছিল ইৰাকৰ তেল জেনাৰেল অফ ইৰাক অপাৰেশ্যন জন আবজিয়ে কৈছিল যে অফ কোৰ্স ইটস অল এবাউট অইল উই কান্ট ৰিয়েলি ডিনাই দ্যাট এইজন হ'ল এজন ব্ৰিটিছ এমপি আৰু তেওঁ এই যুদ্ধৰ বিষয়ে কি কৈছিল শুনক Have a look at the real oil for food scandal. Have a look at the 14 months you were in charge of Baghdad, the first 14 months, when $8.8 billion of Iraq's wealth went missing on your watch. আমেৰিকাই 1776 চনত স্বাধীনতা লাভ কৰিছিল আৰু এই 1776 চনৰ পৰা বৰ্তমান সময়লৈ এই প্ৰায় 246 বছৰীয়া ইতিহাসত আমেৰিকাই মাত্ৰ 17 বছৰে যুদ্ধ কৰা নাই বা যুদ্ধত লগত জড়িত হোৱা নাই দ্বিতীয় বিশ্বযুদ্ধৰ পৰা 2001 চনলৈ এই বিশ্বত যিমানবোৰ যুদ্ধ হৈছিল তাৰে 81% যুদ্ধতে আমেৰিকা ডাইৰেক্টলি বা ইনডাইৰেক্টলি ইনভলভ আছিল 153খন দেশত 248খন যুদ্ধ হৈছিল আৰু এই যে 248খন যুদ্ধ হৈছিল তাৰে 201খন যুদ্ধত আমেৰিকা ডাইৰেক্টলি বা ইনডাইৰেক্টলি ইনভলভ আছিল গতিকে আপোনালোকে চাগে গমে পাইছে যে আমেৰিকাই যুদ্ধ কিমান ভাল পায় সাধাৰণতে যেতিয়া নেকি কোনোবা এখন দেশত কিবা প্ৰবলেম হয় বা দুখন দেশৰ মাজত কিবা কথা অলপ যদি মিল নাখায় তেনে আমেৰিকা তাৰ মাজত ওলাবগৈ
আৰু সেই দেশ দুখনৰ মাজত সোমাই বা সেই দেশখনৰ মাজত সোমাই তাৰ পৰিস্থিতি অধিক বেয়াহে কৰি পেলায় আৰু শেষত সেই দেশখনক এনেকুৱা এটা সিচুৱেশ্যনত এৰি থৈ আহে যে সেই দেশখনে সেই জেগাখিনিৰ পৰা সেই পৰিস্থিতিৰ পৰা কেতিয়াও ওলাই আহিবই নোৱাৰে আমি ৰিসেন্টলি পাইছিলো আফগানিস্তানত আৰু আফগানিস্তানতো আমেৰিকা একে কামকে কৰি আহিছিল আফগানিস্তানত একচুয়ালি কাজিয়া হৈ আছিল ৰাছিয়া সমৰ্থিত চৰকাৰ আৰু আফগান জনতাৰ মাজত পিছত এই যুদ্ধত আমেৰিকা সোমায় আৰু আমেৰিকা সোমায় কৈলে কি যে আফগান জনতাক অস্ত্ৰ-শস্ত্ৰ ভিসা টকা পইচা আদিবোৰ দি সহায় কৰে আৰু পিছত এই আফগান জনতাৰ মাজৰে পৰা alqaida তালিবান আদি নিচিনা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী সংগঠনবোৰ জন্ম দিয়ায় পিছত আমেৰিকাই এই আফগানিস্তানক এটা ধ্বংসস্তূপ এখন মৰিখালি এখন নৰকত পৰিণত কৰি আমেৰিকাই আফগানিস্তানক এৰি থৈ আহিল war is a good business আৰু এইটো কথা আমেৰিকা আৰু ইংলেণ্ডৰ বাহিৰে বাকি কোনো দেশে ভালকৈ বুজি পাবই নোৱাৰে সাধাৰণতে যুদ্ধ উন্নত দেশবোৰত নহয় যুদ্ধ হয় অনুন্নত বা উন্নয়নশীল দেশবোৰত যেতিয়া কৰবাত যুদ্ধ হয় তেতিয়া আমেৰিকা তাৰ মাজত ওলাবগৈ হেল্প কৰিবলৈ এতিয়া যুদ্ধত হেল্প কৰিব কেনেকৈ obviously অস্ত্ৰ-শস্ত্ৰ ট্যাঙ্কাৰ এৰোপ্লেন ফাইটাৰ প্লেন বা যুদ্ধত নেকি যিবোৰ ধৰক বস্তু বাহনি লাগে সেইবোৰ দি হেল্প কৰিব কিন্তু এই হেল্পবোৰ ফ্ৰীতে নকৰে ইয়াৰ ওপৰত আমেৰিকাই ল'ব টকা অৰ্থাৎ আজিলৈ আপোনালোকে যিমানবোৰ যুদ্ধ নাম শুনিছে যিবোৰ যুদ্ধত নেকি আমেৰিকা ডাইৰেক্টলি বা ইনডাইৰেক্টলি ইনভলভ আছিল সেই সকলোবোৰ যুদ্ধত আমেৰিকাই বহুত কোটি কোটি টকা এনেকৈ কিন্তু ইনকাম কৰিছে আৰু আপুনি যদি ওয়াৰ্ল্ডৰ টপ 10 অস্ত্ৰ-শস্ত্ৰ বনোৱা কোম্পানীবোৰৰ লিষ্টখন উঠাই চাই তেন্তে তাত দেখিব যে ওয়াৰ্ল্ডৰ টপ 6 কোম্পানী কেইটা হ'ল আমেৰিকাৰ আৰু বাকি থকা 4টা কোম্পানী হ'ল ইউৰোপিয়ান কান্ট্ৰিবোৰৰ গতিকে আমেৰিকাই যেতিয়া নেকি কোনোবা এখন যুদ্ধত সোমায় তেতিয়াই এই কোম্পানীবোৰৰ লাভ হয় তেতিয়াই এই কোম্পানীবোৰে বেছিকৈ কন্ট্ৰাক্ট পায় তেতিয়াই এই কোম্পানীবোৰৰ বিজনেছ আৰু বেছি ভালকৈ চলে আৰু এই কন্ট্ৰাক্টবোৰত পোৱা কিছু টকা এই কোম্পানীবোৰে ইলেকশ্যনৰ টাইমত পাৰ্টিবোৰক দিয়ে যাতে সেই পাৰ্টিবোৰে কেম্পেইনিং কৰিব পাৰে যুদ্ধ হৈছে এটা ভাল বিজনেছ আৰু এইটো কথা ওয়েপন ম্যানুফ্যাকচাৰিং কোম্পানীবোৰৰ সিইও বোৰেতো ভালকৈ জানে জানুৱাৰী মাহত যেতিয়া নেকি ইউক্ৰেইন আৰু ৰাছিয়াৰ পৰিস্থিতি ইমান ঠিক নাছিল যেতিয়া নেকি যুদ্ধ হওঁ যেন অৱস্থা হৈ আছিল তেতিয়া ৰেথিয়ন কোম্পানী যি নেকি এটা অস্ত্ৰ-শস্ত্ৰ বনোৱা এটা ডাঙৰ কোম্পানী হয় আমেৰিকাৰ তাৰ সিইও যে হেছে কৈছিল the tension in Eastern Europe the tensions in the South China Sea all of these things are putting pressure on some of the defense spending over there so I fully expect we are going to see some benefit from it অৰ্থাৎ ইষ্ট ইউৰোপ মানে ইউক্ৰেইন আৰু ৰাছিয়া আৰু সাউথ চাইনা সি মানে চাইনা আৰু টাইৱান এই দেশকেইখনত যি ধৰক গৰম পৰিস্থিতি চলি আছে ইয়াৰ ফলত এই দেশকেইখনে নিজৰ ডিফেন্স বাজেট বঢ়াব এই দেশকেইখনে অস্ত্ৰ-শস্ত্ৰ ফাইটাৰ প্লেন ট্যাঙ্কাৰ আদিবোৰ কিনিব আৰু ইয়াৰ ফলত আমাৰ লাভ হ'ব আৰু এইটো হৈছেও বৰ্তমানে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত ইউক্ৰেইনক হেল্প কৰিব কোনে obviously নাটো বা আমেৰিকা বা তাৰ লগত থকা দেশবোৰে আৰু এই ইউক্ৰেইনক হেল্প কৰি বা ইউক্ৰেইনক অস্ত্ৰ-শস্ত্ৰ ট্যাঙ্কাৰ আদিবোৰ দি আমেৰিকাই এই যুদ্ধৰ পৰাই বহুত লাখ লাখ কোটি কোটি টকা ইনকাম কৰিব ফেব্ৰুৱাৰী মাহৰ 24 তাৰিখে ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰে আৰু এই আক্ৰমণৰ লগে লগে লোকেড মাৰ্টিন যি নেকি আমেৰিকাৰ এটা আৰ্মাৰ ম্যানুফ্যাকচাৰিং কোম্পানী হয় এই কোম্পানীটোৰ শ্বেয়াৰটোৱে এই নিউজটো অহাৰ লগে লগে বহুত ডাঙৰকৈ জাম কৰে আৰু আপুনি যদি ভালকৈ মন কৰে তেনে দেখিব যে 24 ফেব্ৰুৱাৰীতে যেতিয়া নেকি ৰাছিয়া ইউক্ৰেইন আক্ৰমণ কৰিছিল তেতিয়াই এই নিউজটো অহাৰ লগে লগে এই গোটেইবোৰ শ্বেয়াৰে বহুত বেয়াকৈ জাম কৰিছিল পৃথিৱীৰ বাকি সকলোবোৰ শ্বেয়াৰ মাৰ্কেটে ডাউন আছিল কিন্তু আমেৰিকাৰ এইকেইটা শ্বেয়াৰে এই নিউজটো অহাৰ লগে লগে বহুত ডাঙৰকৈ জাম দিছিল কোম্পানীবোৰৰ শ্বেয়াৰ হোল্ডাৰ আছিল প্ৰফিটত আৰু কোম্পানীবোৰ আছিল প্ৰফিটত বৰ্তমান এই ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত লাভ কিনো আমেৰিকাই আছে কাৰণ এই যুদ্ধত আমেৰিকাই ইউক্ৰেইনক হেল্প কৰাৰ নামত পাব অৰ্ডাৰ আৰু বেছি অৰ্ডাৰ মানে হ'ল বেছি ইনকাম আৰু মোষ্ট ইম্পৰ্টেণ্ট থিংটো হ'ল যে আমেৰিকাৰ ইয়াত কোনো ডাইৰেক্ট ইনভলভমেণ্ট নাই ইউক্ৰেইন যুদ্ধ আমেৰিকাৰ বাবেতো কোনো আফগানিস্তান ইৰাক ইৰাণ লিবিয়া সিৰিয়া আদিৰ যুদ্ধবোৰৰ দৰে নহয় যে আমেৰিকি সৈন্য নিজে গৈ
ফিল্ডত যুদ্ধ কৰিব লাগে এই যুদ্ধত আমেৰিকা অনলি ইউক্ৰেইনক হেল্প কৰাৰ নামত অস্ত্ৰ-শস্ত্ৰ আদি যোগানহে ধৰিব লাগে আৰু আচৰিত ক'বলগীয়া কথা হ'ল এইটো যে আমেৰিকাই সুদান লিবিয়া কংগোৰ নিচিনা দেশকো অস্ত্ৰ-শস্ত্ৰ সাপ্লাই দিয়ে য'ত নেকি এনি টাইম যুদ্ধ হৈ থাকে য'ত নেকি সন্ত্ৰাসবাদীয়ে গোটেই দেশখন ভৰি আছে আৰু এই দেশবোৰত আমেৰিকাই সন্ত্ৰাসবাদীবোৰকো অস্ত্ৰ-শস্ত্ৰ সাপ্লাই দিয়ে আৰু সেই দেশৰ চৰকাৰকো সেই সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যুঁজিবলৈ অস্ত্ৰ-শস্ত্ৰ আমেৰিকাই সাপ্লাই দিয়ে মানে কথা হ'ল এনেকুৱা যে তহঁতে লাগি যি হৈ থাক খালি আমি আমাৰ বিজনেছ চলাই থাকিব লাগে আমি আমাৰ কন্টেক্টবোৰ পাই থাকিব লাগে আৰু আমেৰিকাই এনেবোৰ কাম কৰিয়ে আৰু এনেকুৱা কাম কৰিয়ে বিশ্বৰ এখন বহুত ডাঙৰ দেশ হৈ আছে আমেৰিকাই তেল থকা দেশবোৰত কিবা বাহানা বনাই সেই দেশত আক্ৰমণ কৰে আৰু তাৰ তেল বা নেচাৰেল গেছবোৰ আমেৰিকালৈ লৈ যায় আৰু যিবোৰ দেশত নেকি একো নাই সেই দেশবোৰত যুদ্ধ লগাই বা অস্ত্ৰ-শস্ত্ৰ আদিবোৰ সাপ্লাই কৰি তাৰ পৰা টকা ইনকাম কৰি থাকে আগতে যেনেকৈ ব্ৰিটিছবোৰে জিটি দেশত আক্ৰমণ কৰি সেই দেশবোৰৰ মূল্যৱান বস্তুবোৰ লুটি পুটি ইংলেণ্ডলৈ নিছিল বৰ্তমানে সেইটো কাম আমেৰিকাই কৰি আছে আৰু আমেৰিকাই এনেকুৱা কামবোৰ যে কৰি ফুৰে ইয়াৰ কিন্তু বহুত কেইটা বিপৰীত ফলো ভোগ কৰিব লগা হৈছে এতিয়া ইয়াৰে এটা উদাহৰণ দিওঁ যেতিয়া নেকি ৰাছিয়া সমৰ্থিত চৰকাৰ আৰু আফগান জনতাৰ মাজত কাজিয়া হৈ আছিল তেতিয়া আমেৰিকা গৈ এই কাজিয়াৰ মাজত সোমায় আৰু আমেৰিকাই ছাপৰ্ট কৰে আফগান জনতাক আমেৰিকাই আফগান জনতাক অস্ত্ৰ-শস্ত্ৰ টকা পইচা ভিজা আদিবোৰ দি সহায় কৰে আৰু আমেৰিকাই এই আফগান জনতাৰ মাজৰ পৰা জন্ম দিয়ালে তালিবানক সেই তালিবান যি তালিবান নেকি বৰ্তমানে আফগানিস্তান শাসন কৰি আছে আৰু এই তালিবানৰ ভয়তে আমেৰিকাই এই কেইদিনমানৰ আগত আফগানিস্তান এৰি পলাব লগা হৈছিল আৰু সেই আফগান জনতাৰ মাজৰ পৰা জন্ম হৈছিল আলকাইদাৰ আৰু আলকাইদা অৰ্থাৎ ওছামা বিন লাডেনে আমেৰিকাৰ গৌৰৱ ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ ধ্বংস কৰিছিল এতিয়া আমেৰিকাৰ অস্ত্ৰ-শস্ত্ৰ লৈ আমেৰিকাৰ বিৰুদ্ধে যুদ্ধ কৰাটো কোনো এটা নতুন কথা নহয় কিন্তু এইটো কথা আমেৰিকাই বুজিব কেতিয়া বাৰু মোৰ কেতিয়াবা এনেকুৱা লাগে যে যদি কেতিয়াবা এই ৱৰ্ল্ড ৱাৰ 3 হয় তেতিয়াতো হয়তো চাগে পৃথিৱীখন ধ্বংস হৈ যাব পাৰে আৰু এই ৱৰ্ল্ড ৱাৰ 3 মেইন কাৰণটো হ'ব বা আমেৰিকাৰ বাবে এই চাগে ৱৰ্ল্ড ৱাৰ 3 হ'বগৈ আৰু বৰ্তমানে এই যে ইউক্ৰেইন ৰাছিয়াৰ মাজত যুদ্ধ চলি আছে সকলোৱে যে ৰাছিয়াৰ বিৰোধিতা কৰি আছে বা যোনে যেনেকৈ পাৰে ৰাছিয়াৰ ওপৰত বেন লগাই আছে এই যুদ্ধ যদি আমেৰিকা আৰু ইউক্ৰেইনৰ মাজত হ'লহেঁতেন আজিৰ তাৰিখত কোনো এখন দেশে এই যুদ্ধৰ বিৰুদ্ধে চাগে মাতেই নিদিলেহেঁতেন কাৰণ লিবিয়া সিৰিয়া ইৰাক ইৰাণ ভিয়েটনাম আফগানিস্তান আদিবোৰ যিবোৰ যুদ্ধ আছিল যিবোৰ যুদ্ধ নেকি আমেৰিকাই কৰিছিল সেই যুদ্ধবোৰ দেখিও কিন্তু বিশ্বৰ সকলোবোৰ দেশে চকুমুদি আছিল আৰু আজিৰ তাৰিখত যেতিয়া নেকি ৰাছিয়াই এনেকুৱা কাম কৰিলে বিশ্বৰ সকলোবোৰ দেশে ৰাছিয়াক বেন কৰিবলৈ উঠি পৰি লাগিছে মানে কথাটো এনেকুৱা হ'লগৈ আমেৰিকাই কৰিলে হয় শান্তিৰ যুদ্ধ আৰু বাকি কোনো এখন দেশে যদি এনেকুৱা কৰে তেনে সেইটো হৈ যায় অশান্তিৰ যুদ্ধ সেই সময়ত আমেৰিকাই ইমানবোৰ যুদ্ধ লগালে কিন্তু কোনো এখন দেশে আমেৰিকাৰ বিৰুদ্ধে মাত মতা নাছিল আশা কৰিছোঁ ভৱিষ্যতে যদি আমেৰিকা হওক বা যিকোনো এখন দেশে যদি এনেকুৱা কাম পুনৰ কৰে বৰ্তমানে সকলোবোৰ দেশে ৰাছিয়াৰ লগত যেনেকুৱা কৰি আছে তেনেকুৱা সেই দেশখনৰ লগতো বা আমেৰিকাৰ লগতো কৰে যেন তো আজি আমাৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিলোঁ যে আমেৰিকা প্ৰত্যেকখন যুদ্ধত ইনভলভ কিয় হয় প্ৰত্যেকখন যুদ্ধতে আমেৰিকাৰ নাম কিয় সাঙুৰ খাই থাকে আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে চাগে কিছু অলপ নতুন কথা হ'লেও শিকিব পাৰিলে যদি ভিডিঅ'টো চাই ভাল পালে তেনে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ জয় আই অসম